আমি আজি পঢ়িম চাৰিটা বৰ্ণৰ শব্দ, ফ'ৰ লেটাৰ ৱৰ্ড। চাৰিটা বৰ্ণৰ শব্দ, ফ'ৰ লেটাৰ ৱৰ্ড। এইখন কিহৰ ছবি চোৱা, এইখন কি পেথন, পেথন আৰু অসমীয়াত কি হয় অজগৰ, অ বৰ্গীয় জ গ ৰ অজগৰ, অ বৰ্গীয় জ গ ৰ অজগৰ। এইটো হ'ল চাৰিটা বৰ্ণৰ শব্দ, অ বৰ্গীয় জ গ ৰ অজগৰ। এইখন কিহৰ ছবি, এইখন গাৰ্ডেন, ধুনীয়া এখন গাৰ্ডেন আৰু অসমীয়াত কোৱা হয় উপবন, হয়নে? আৰু আমি পঢ়িম কেনেকৈ, হস্ৰ উ প ব দন্ত ন উপবন, হস্ৰ উ প ব দন্ত ন উপবন। এইখন কিহৰ ছবি, এইখন হ'ল ফৰেষ্ট আৰু অসমীয়াত কোৱা হ'ব জংঘল, বৰ্গীয় জ অনুস্বাৰ ঘ ল জংঘল, বৰ্গীয় জ অনুস্বাৰ ঘ ল জংঘল, বৰ্গীয় জ অনুস্বাৰ ঘ ল জংঘল। এইখন কিহৰ ছবি, তোমালোকে যে মৰ্ণিং মৰ্ণিং কৰা ৰাতিপুৱা এক্সাৰচাইজ, হয়নে? ৰাতিপুৱা তোমালোকে এক্সাৰচাইজ কৰা ন, আৰু সেইটোক অসমীয়াত কোৱা হয় কচৰত। আৰু আমি পঢ়িম কেনেকৈ, ক প্ৰথম ছ ৰ খণ্ডত্ব কচৰত, ক প্ৰথম ছ ৰ খণ্ডত্ব কচৰত।